নমস্কাৰ দৰ্শকসকল মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ মই আপোনালোকক এটা ভাল খবৰ আজি দিবলৈ ওলাইছোঁ মোৰ এটা ভাল খবৰ আৰু মোৰ আজি এখন বিশেষ কিতাপ ওলাইছে আৰু এই কিতাপখন গুৱাহাটীৰ পৰা বৰ্তমান আহি পাইছেহি আৰু এই কিতাপখন মই যথেষ্ট কষ্ট কৰি দীৰ্ঘদিন ধৰি কষ্ট কৰি লিখা এখন কিতাপ আৰু কিতাপখনৰ বিষয়ে আমি ভিডিঅ'ত আপোনালোকক কিছু কথা আজি জনাব খুজিম দৰ্শকসকল এয়া চাওক এইটো হৈছে কিতাপৰ পেকেট আৰু এখন এই পেকেটটো পেপিয়াছ গুৱাহাটীৰ যিটো পেপিয়াছ পাব্লিকেশ্যনে মোৰ এই কিতাপখন ছপা কৰিছে এয়া পেপিয়াছ আৰু তেওঁলোকে মোলৈ এয়া পঠাই দিছে নবীন বুঢ়াগোহাঁই এই চিষ্টিলে পঠাই দিছিলে আৰু আপোনালোকক মই এতিয়া দেখাম কিতাপখন এইখন এইখন বুৰঞ্জী সংস্কৃতি আৰু স্থাপত্য ভাস্কৰ্য দৰ্শকসকল এইখন হৈছে মোৰ নতুন কিতাপখন বুৰঞ্জী সংস্কৃতি আৰু স্থাপত্য ভাস্কৰ্য এখন দেখিয়ে ভাল লাগিছে লৈ ভাল লাগিছে এখন 366 পৃষ্ঠাৰ এখন কিতাপ আৰু কিতাপখন ছপাইছে গুৱাহাটীৰ পেপিয়াছ নামৰ এটা প্ৰকাশনে যিটো প্ৰকাশনে কেৱল ইংৰাজী কিতাপ সাধাৰণতে ছপা কৰে তেওঁলোকে অসমীয়া কিছুমান কিতাপ ছপা কৰে আৰু অসমীয়া কিতাপ যিখিনি ছপা কৰে সেই অসমীয়া কিতাপখিনি সাধাৰণতে অসমৰ যি বিদগ্ধ যিসকল সাহিত্যিক বা উচ্চ পৰ্যায়ৰ যিসকল সাহিত্যিক পণ্ডিতসকলৰ গ্ৰন্থহে ছপা কৰে আৰু গতিকে মোৰো এখন গ্ৰন্থ তেওঁলোকে ছপা কৰিছে গতিকে মই নিজকে সন্মানিত হৈছোঁ বুলি ভাবিছোঁ এনেকুৱা এখন গ্ৰন্থ মোৰ তেওঁলোকে ওলোৱাৰ কাৰণে পেপিয়াছ পাব্লিকেশ্যনটো উলিয়াইছে আৰু সেইকাৰণে আপোনালোকে দেখাব খুজিছোঁ আৰু এই কিতাপখন আপোনালোকে যদি ল'ব খোজে বা এইখন আপোনালোকে পাব গুৱাহাটীৰ পাণবজাৰত তেওঁলোকৰ নিজৰ দোকান আছে বা নিজৰ যি প্ৰতিষ্ঠান আছে গুৱাহাটী পাণবজাৰত থকা পেপিয়াছৰ প্ৰতিষ্ঠানত আপোনালোকে পাব আৰু কিতাপখন এয়া দেখা গৈছে 499 টকা দাম এই গ্ৰন্থখন আৰু এই গ্ৰন্থখনত বুৰঞ্জী মই যিখিনি অধ্যয়ন কৰি যিখিনি বস্তু পাইছিলোঁ তাৰে কিছু ইয়াতে দিবলৈ যত্ন কৰা হৈছে আৰু ইয়াৰ বেছিভাগ প্ৰবন্ধই আগতে বাতৰি কাকতত বা বিভিন্ন আলোচনীত এইখিনি ছপা হৈছে আৰু এইখন আপোনালোকে পঢ়ি ভাল পাব মই ভাবোঁ যে আপোনালোকে যথেষ্ট কথা জানিবলৈ পাব দৰ্শকসকল কিতাপখন আপোনালোকৰ আৰু অকণমান মই দুটামান পৃষ্ঠা মেলি দেখাই দিছোঁ বুৰঞ্জী সংস্কৃতি আৰু স্থাপত্য ভাস্কৰ্য পেপিয়াছে প্ৰকাশ কৰিছে আৰু জোখবন্দৰ পাণবজাৰ আৰু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে এইখন কিতাপ ছপা হৈছে টমছম প্ৰেছ ইণ্ডিয়া লিমিটেড নতুন দিল্লীত এই কিতাপখন ছপা হৈছে আৰু মই এখন উচৰ্গা কৰিছোঁ মোৰ কবিবন্ধু জোনমণি দাস আৰু দাদাবন্ধু সত্যজিৎ শইকীয়ালৈ এখন মই উচৰ্গা কৰিছোঁ আপোনালোকক ইয়াৰ মই সূচীপত্ৰটো কিছু দেখুৱাই দিছোঁ এয়া সূচীপত্ৰ ইয়াত 3টা ভাগত কিতাপখন লিখা হৈছে বুৰঞ্জীৰ এটা অধ্যায় লিখা হৈছে মানে বুৰঞ্জীৰ কেইবাটাও প্ৰবন্ধ আছে তেনেকৈ সংস্কৃতিখিনিৰ কথা আছে এয়া সংস্কৃতি আৰু এইখিনি সংস্কৃতিৰ বিভিন্ন প্ৰবন্ধ আৰু ইয়াতে অন্যান্য বুলি কিছুমান প্ৰবন্ধ লিখা হৈছে এইখিনি বিশেষত ইয়াৰ বেছিভাগ প্ৰবন্ধই হৈছে মই যি অধ্যয়ন কৰিছিলোঁ ইমান দিনে অধ্যয়ন কৰা কিছুমান অধ্যয়নৰ পৰা পোৱা কিছুমান প্ৰবন্ধ আৰু এইবোৰ একেবাৰে এইটো শেষৰ পৃষ্ঠা 366 নম্বৰ পৃষ্ঠা আৰু বেতুপাতৰ একেবাৰে শেষৰ এইটো আৰু ইয়াত বিভিন্ন কিতাপখনৰ বিভিন্ন ছবি চিত্ৰ এইবোৰ সংযোগ কৰা হৈছে বিভিন্ন ছবি আছে আৰু এইখন যিখিনি অধ্যয়ন কৰিছিলোঁ অধ্যয়নৰ বিভিন্ন টোকা আছে আৰু এইখিনি আশা কৰোঁ এখন গ্ৰন্থখন আপোনালোকে ভাল পাব দৰ্শকসকল আজি চমু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু আশা কৰোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ পৰা বা এই ইনফৰ্মেশ্যনটোৰ পৰা আপোনালোকে উপকৃত হ'ব আৰু আমাৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু আপুনি যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম ধন্যবাদ